সকলোতে উচ্ছেদক লৈ পেলাই বিজেপি নেতা পালি নেতা মন্ত্ৰী এম এল এ বিধায়ক সকলোখিনি মুঠতে তেওঁলোকে কৰিছে এতিয়া কুটিল ৰাজনীতি আৰু এই ৰাজনীতি অকল যে এঠাইতে হৈছে সেইটো নহয় সকলো উচ্ছেদ য'ত হৈছে ত হৈছে এইবিলাক ৰাজনীতি সকলোকে নমস্কাৰ জানে আৰম্ভ কৰিছোঁ মোৰ অন্য এটি নতুন ভিডিঅ' আৰু আজি আপোনালোকক কওঁ শুনকচোন মই যে কৈ আছিলোঁ যে এইবিলাক যে উচ্ছেদ কৰিছে কিবা কৰিছে এইবিলাক হৈ আছে আচলতে নাটক আৰু এয়া মই নাটক বুলি প্ৰথমতে কৈছিলোঁ কিয় জানে এতিয়া যে যিখিনি ধুবুৰীত ঘৰ ভাঙিছে সেই ধুবুৰী যিবিলাকৰ ঘৰ ভাঙিছে সেইবিলাকৰ আছে ম্যাদী পতাৰ মাটি আৰু সেই ম্যাদী পতাৰ মাটি থকাৰ পিছতো তেওঁলোকক ঘৰবিলাক উচ্ছেদ কৰিলে আৰু চাওকচোন যদি তেওঁলোক বাংলাদেশী হয় খুব দেখোন ফটা লেকচাৰ মাৰি আছিলে একদম অন্ধভক্তসকলেও বাংলাদেশীয়ে তেওঁলোকে তেতিয়াহ'লে বাংলাদেশলৈ পঠাই নিদি পেলাই আকৌ তেওঁলোকে পুনৰ কি কৰিছে মাটি দিছে বাৰু ভাল কৰিছে মাটি দিছে আমি সেইটোকে কৈছোঁ মই সিদিনাখন ভিডিঅ' সেইটোৱে বনাইছিলোঁ যে আপোনালোকে মানুহখিনিক অন্তত মানৱতাৰ খাতিৰত কিবা এটা দিয়ক আৰু মুখ্যমন্ত্ৰীয়ে যিয়ে নহওক বাৰু দিছে সেইটোত ভাল পাইছোঁ কিন্তু যদি তোমালোকে দিয়াই তেন্তে হ'লে বাৰু কি কাৰণেনো সেই মানুহখিনিক কিমান গৰমত ঘৰ দুৱাৰ ভাঙি হাৰাশাস্তি কৰিব লাগে আপোনালোকে নিজে কওকচোন এইবিলাক বাৰু ৰাজনীতি নহয়নে নে গৰু চোৰৰ কাণ্ডটো তল পেলাবৰ কাৰণে এইবিলাক কৰি আছে তেওঁলোকে এখন নাটক আৰু আমাৰ অন্ধভক্তসকলে নাটকখিনি চাই লৈ পেলাই ইকচাম একদম বৰ ভাল হৈছে বৰ ভাল হৈছে কিন্তু এতিয়া সেই বাপেৰেনো কি কাৰণে সেই মানুহখিনিক আকৌ মাটি বাৰী দিলে ভাল পাইছোঁ আমি বেয়া পোৱা নাই আমি সেইদিনাখন মই সেইদিনাখন ভিডিঅ' বনাওঁতে কৈছিলোঁৱেই যে তেওঁলোকক দিয়ক কিন্তু মুখ্যমন্ত্ৰীয়ে দিছে বহুত বহুত ধন্যবাদ কিন্তু সেইখন নাটক ৰচনা কৰিলে কিয় বাৰু ধুবুৰী আৰু পৰ্বত যাৰ সেইখিনিতো আপোনালোকে সকলোৱে দেখিছে আৰু লখিমপুৰত যেতিয়া যে গুণগুণ চেতিয়াহঁতৰ সেইখিনিত বহুত কেইঘৰ মানুহ উচ্ছেদ কৰিছিলে আৰু তাৰ এতিয়া কি হৈছে জানেনে নতুন মূল হৈছে নহয় সেই এসময়ত সেইটোৱে জাতীয়তাবাদীৰ নামত কা আন্দোলনো কৰিছিলে কি ধৰ্মকান্ত গগৈ বুলি আগ দুদিনমানৰ আগত সি কিবা এটা নিউজ দিছে আৰু তাৰ পিছতে কি কৰিছে জানেনে মই ভাবিছোঁ আহা এইটো নহ'ল পটককৈ ওলালে ক'ৰ পৰা ওলালে চিনিও নাপাওঁ তাৰ পিছতহে চালোঁ নহ'ল তেওঁ বায়ুদেটাখন অঁ তেওঁ নহ'ল ধৰ্মকান্ত গগৈ আৰু তেওঁ জাপ দি দিলে সেইখন কা আন্দোলন কৰি চমক দেখালে দেখুৱাৰ পিছত কি হৈছে জানেনে তেওঁ জাপ দি দিলে বিজেপিত আৰু বিজেপিত গৈ পেলাই মানে তেওঁ একদম লাগি গ'ল আৰু তেওঁ মানে সেই কাম কৰিছে তাৰপিছত কি কৰিলে যিমানখিনি মানে হেৰি লখিমপুৰত উচ্ছেদ কৰিছিলে সেইখিনিৰ লগ হৈ পেলাই প্ৰলোভন দি কিবা কিবি দিম আমুক কৰিম ভুচুক কৰিম সেইবুলি কৈ পেলাই মানে তেওঁ কি কৰিলে হেৰি ৰাজনীতি পেচত তেওঁলোকক সোমোৱাই দিলে যে উচ্ছেদ কৰিছে ভালেই হৈছে আৰু অলপ চলপ চাগে কিবা এটা দিছে বাৰু সেইখিনি আৰু আজিকালি মানুহনো কি নহয় জানো তেওঁলোকে এতিয়া মানে কৈছে আৰু কথাটো যিয়ে নহওক মানুহক মানে সেই কিছুমান শিয়ালৰ কথাত ভুল যাব নালাগে সেইখিনি তেওঁলোকে ভুল কৰিছে আৰু সেই শিয়ালৰ কথাত ভুল গৈ পেলাই তেওঁলোকে মানে উচ্ছেদক সমৰ্থন জনাইছিলে তাৰপিছতে ল'লে নহয় ওল্টা পাকটো আপোনালোকে গম পাইছেনে নাই আৰু সেই উল্টা পাক যে লৈছে আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিছোঁ চাওকচোন কেনেকুৱা বদমাছ হয় এই মানুহজন এইটো এটা মানে কি কৰিবলৈ আহিছে জানে আৰু সেইকাৰণে কওঁ উজনিৰ কিছুমানৰ কথা যে ক'ম পাবত গজা সংগঠন আৰু এই এনেকুৱা এছামৰ পাবত গজা সংগঠনৰ কাৰণেই মানে আজিকালি ভাল সংগঠনসমূহকো মানুহে বিশ্বাসত নোলোৱা হৈছে ল'বনো কেনেকৈ বাৰু নহয় জানো গতিকে চাওকচোন আপোনালোকে দেখিলেনে আপোনালোকে এই ভণ্ড জাতীয়তাবাদী এসমৰ নেতাটো এতিয়া বিজেপিত জাপ দিয়াৰ পিছত সেই মানে সহজ সৰল গাঁৱলীয়া মানুহখিনিক তেওঁ কেনেকৈ মানে আগুৱা ভাৰিছিলেগৈ কেনেকৈ তেওঁ মেনেজ কৰিছে গতিকে চাওক সেই দলটোত কেনেকুৱা ধূন্ধৰ মানুহ থাকিব লাগিব আৰু যিমান ধুৰন্ধৰ গেলা পচা চোৰ ডকাই তালফা চালফা যিমানখিনি আছে এই দলটোতে আছে আৰু তাৰতো প্ৰমাণটো আপোনালোকে পালেই আৰু এইবিলাকৰ পৰা কিছুমান মানে ভাল কামৰ আশা কৰিব পাৰিনে বাৰু আৰু এই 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 মানুহটো বিশেষতে এই মানুহটোৱে বহুত আগতেও দালালগিৰি কিছুমান কাম কৰিছিলে গম পাইছেনে পাইছিলোঁ বহুত নিউজ পাইছিলোঁ আজি মই হঠাতে যেতিয়া নিউজটো দেখিলোঁ তেতিয়াহে ভাবিছোঁ এইটো নুশুন সেইটো মাল আছিলে কাৰণ আন্দোলনত আমিও আছিলোঁ নহয় জানো আৰু তেতিয়া মানে খুব ওলাই কৰি আছিলে আৰু সেইজনেই এতিয়া সেইখন কৰিলে একদম গেৰুৱা বস্ত্ৰ পিন্ধি ল'লে লৈ পেলাই উহুৰাম তেওঁতকৈ আৰু ভদ্ৰ কোনো নায়েই গতিকে মানুহখিনিয়ে আজি কথাখিনি গোটেই ক'লে কাৰণেহে আৰু নোকোৱা হয়তো আমি গম নাপাওঁ নহয় জানো উচ্ছেদক লৈ বিজেপিৰ পালি নেতাৰ কুটিল ৰাজনীতি পোহৰলৈ আহিল শাসকীয় দলটোৰ পালি নেতাৰ চক্ৰান্ত সহায়ৰ প্ৰলোভন দি উচ্ছেদৰ সমৰ্থনত উচ্ছেদিতৰ ভিডিঅ' প্ৰস্তুত কৰিছিল বিজেপিৰ পালি নেতা ধৰ্মকান্ত গগৈয়ে এইজন বিজেপিৰ পালি নেতা ধৰ্মকান্ত গগৈ জাতীয়তাবাদৰ পোছাক খুলি বিজেপিত যোগদান কৰা এইজনা প্ৰাক্তন কা আন্দোলনকাৰীয়ে মন্ত্ৰী বিধায়কক তৈলমৰ্জন কৰিবলৈ লখিমপুৰৰ পৰা উচ্ছেদক লৈ ৰচনা কৰিছিল এক কুটিল চক্ৰান্ত নানা সময়ত নানা ৰূপ ধাৰণ কৰাত পাৰ্কত এইজনা বিজেপিৰ পালি নেতা ধৰ্মকান্ত গগৈয়ে উচ্ছেদৰ পাছত উচ্ছেদিত সাধাৰণ কৃষকসকলক লৈ ৰচনা কৰিছিল এখন নাটক যি নাটকৰ চিত্ৰনাট্য সংলাপ সকলো ধৰ্মকান্ত গগৈয়ে ৰচনা কৰি ৰাজ্যবাসীৰ ওচৰত বিলেইন সজাব বিচাৰিছিল অমানৱীয় উচ্ছেদৰ বিৰুদ্ধে মাত মতা গুণগুন চেতিয়া নামৰ যুৱতীগৰাকীক লখিমপুৰত চলা উচ্ছেদৰ সময়ত গুণগুন চেতিয়াৰ পৰিয়ালৰ লগতে উচ্ছেদ কৰা হৈছিল এই পৰিয়ালকেইটাকো পিছে উচ্ছেদিত এই পৰিয়ালকেইটাক আঁচনি আৰু সহায় কৰাৰ প্ৰলোভন দি পালি নেতা ধৰ্মকান্ত গগৈয়ে কবলৈ দিছিল উচ্ছেদৰ সমৰ্থনৰ কথা নেতাক তৈলমৰ্জন কৰিবলৈ পালি নেতা ধৰ্মকান্ত গগৈয়ে ৰচনা কৰা এই জালত ভৰি দি আঁচনিৰ লোভতেই এই লোককেইজনেও উচ্ছেদক সমৰ্থন কৰি কৈছিল এনেদৰে বিৰোধিতা কৰা নাই কাৰণ কেলে অখিলঞ্জীয়া মানুহখিনি ইয়াৰ পৰা উচ্ছেদ কৰিছে তাৰ ভিতৰত আমি পৰিছোঁ হয় আমাৰ দুখ চৰকাৰী মাটিটো আমি ৰখাটো আমাৰ দুখ আছিল সেইটো আমি মানি লৈছোঁ কিন্তু তাৰ বিৰোধিতা ক'তো কৰি আমি ক'তো আন্দোলন কৰিব বিচৰা আমি হুলস্থুল কৰিব বিচৰা নাই কিন্তু কোনোবাই কঠীয়াতলীয়া এডোখৰলৈ সাধাৰণ কথা এটাক লৈ ইমান বৃহৎ কৰি পিনে আৰু যিঘৰ মানুহ কঠিয়াই অলৰেডি সেইঘৰ মানুহ মই শুনা পাইছোঁ কঠীয়াৰ মাটিৰে আদায়ো হৈছে বুলি গম পাইছোঁ আৰু তেনেস্থলত তেওঁলোকে কঠীয়াটো বিক্ৰী কৰে বুলি শুনিছোঁ আৰু সেই ক্ষেত্ৰত যদি এনেকৈ ৰাজনীতিকৰণৰ প্ৰক্ৰিয়ালৈ গুচি লৈ যাবলৈ হয় এই কথাটো কিন্তু ভাল হোৱা নাই মানুহৰ কঠীয়াও নষ্ট হৈছে কিন্তু কঠীয়া আধা কঠা মাতি কঠীয়া পাৰিছিলে তাৰে সৰহখিনি তুলি লৈ গ'ল থাকি যোৱা কঠীয়া সিডাল কেইডাল প্ৰায় ছয় সাত আশী কঠীয়া লৈ যিধৰণে প্ৰচাৰ চলাইছে আৰু অপপ্ৰচাৰো চলিছে লোকক বদনাম দিছে মিছাকৈ পিছে এই লোককেইজনৰ ভিডিঅ' সংগ্ৰহ কৰি পালিনেতা গগৈ তথা শাসকীয় দলটোৰ নেতা মন্ত্ৰী বিধায়কসকলে নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰি এওঁলোকক উচ্ছেদৰ সমৰ্থক বুলি জাহিৰ কৰাত এতিয়া ক্ষুণ হৈ পৰিছে এই লোকসকল সেইবাবে ধৰ্মকান্ত গগৈৰ আঁচনি আৰু সহায়ৰ লোক সামৰি পোহৰলৈ আনিছে প্ৰকৃত সত্য এওঁলোকক ধৰ্মকান্ত গগৈ নামৰ পালিনেতাজনে কেনেদৰে জালত পেলাই নিজৰ স্বাৰ্থ সিদ্ধি কৰিছিল শুনক এই লোকজনৰ মুখেৰে আমি থাকিবলৈ জেগা নাই আমাৰ এনেকুৱা হৈছে কি কৰিম কি নকৰিম লাগিছে আমাৰ বাৰী চাৰি পেলাই ভাঙি পেলালে আমি এনেকৈ ইয়াতে ঘূৰি পকি থাকোঁ হঠাৎ আহি ধৰ্মকান্তই আমাক ক'লে ধৰ্মকান্ত গগৈ ক'লে যে আপোনালোকে এটা নিউজ কৰক মই বিজেপিৰ মানুহ বিজেপিৰ পৰা আপোনালোকে সহায় পাব আমি হোলা ভাই মূলা দিলোঁ আৰু নিউজত আৰু কি ক'ব লাগে তেওঁ আমাক শিকায়ো দিছিলে এতিয়া আপুনি ধৰ্মকান্তক কি ক'ব ধৰ্মকান্তক ক'ম যে এনেকুৱা আৰু নকৰিব এনেকৈ দুখীয়া ৰাইজৰ লগত এনেকুৱা কৰ্মবিলাক আপুনি নকৰিব ধৰ্মকান্ত গগৈৰ এই চৰিত্ৰ তথা কুটিল ৰাজনীতি পোহৰলৈ অহাৰ পাছত সৃষ্টি হৈছে সৰ্বত্ৰে প্ৰতিক্ৰিয়া এইসকল পালিনেতাৰ এনে কৰ্মকাণ্ডৰ লগতে আঁচনিৰ লোভত একাংশই নকৰে কি আৰু নকয় কি তাক লৈও হৈছে চৰ্চা তৈলমৰ্জনকাৰী এই সকলৰ তৈলমৰ্জনত ব্যস্ত থাকি ৰাইজৰ মাজত সৃষ্টি হোৱা খুব আৰু অসন্তুষ্টিৰ প্ৰকৃত ছবিখন অনুধাৱন কৰিব নোৱাৰিলে যে শাসকীয় দলটো অনাগত দিনত বিপদত পৰিব সেয়া প্ৰায় নিশ্চিত নিউজ ডেস্ক ৰিপৰ্ট নিউজ নাও ভিডিঅ'টো বনাই থাকোঁতে হঠাতে বিজুলী এটা আহি গ'ল আৰু বিজুলীটো মৰাৰ পিছতে মই ফোনটো মানে অফ কৰি দিলোঁ একদম ঢেৰেকণী এটা ইমান বৰকৈ মাৰিছে আৰু মই এতিয়া ভিডিঅ'টো কাটিব লাগিব আধৰুৱা হৈ থাকিলে আৰু ক'বলৈ আছিলে কিন্তু এতিয়া নকওঁ যাওঁগৈ হেৰি হৈছে মানে বৰষুণ আহিব বহুত একদম বতৰটো বেয়া হৈ আহিছে আৰু বৰষুণ এজাক লাগেও বাৰু যিহেতু বহুত গৰম পৰিছে জানানে গতিকে মই ভিডিঅ'টো সামৰিছোঁ দিয়ক আকৌ পুনৰ এটা ভিডিঅ' সৈতে আপোনালোকৰ লগত লগ হ'ম গতিকে সকলোকে ভগৱানে ভালে কোষলে ৰাখক আৰু মই chuyện lối xưa bị đấy bài